নমস্কাৰ পুনৰ এটি নতুন ভিডিঅ' লৈ মই ৰজি এতিয়া মই আৰম্ভ কৰিছোঁ এনেকৈ ইয়াতে এনেকৈ দি লৈ ইয়াতে এনেকৈ দুটা চেইন বনাই দিব দি এইটো এনেকৈ টানি লৈ ইয়াতে এটা চেইনত এনেকৈ ইয়াতে ধৰি যাব আৰু ইয়াতে এনেকৈ তিনিবাৰ 4 5 6 এনেকৈ বনাই এইটো মণি হ'ল। এতিয়া ইয়াতে আকৌ এনেকৈ চেইন বনাই ইয়াতে 6টা চেইন বনাব। 6টা চেইন বনাই এনেকৈ 6টা চেইন বনাই আকৌ ইয়াতে এটা চেইনত এনেকৈ দীঘল কৰি লৈ ইয়াতে এনেকৈ ইয়াৰে চেইনত এনেকৈ দি দিব এবাৰ এনেকৈ 6 বাৰ দি দিব এনেকৈ 6 বাৰ দি এনেকৈ আকৌ ইয়াতে এনেকৈ দি দিব। এতিয়া ইয়াতে দুটা হ'ল এনেকৈ আকৌ 6 বাৰ এনেকৈ চেইন বনাই ইয়াতে 6 বাৰ চেইন বনাই আকৌ ইয়াতে এনেকৈ আপোনালোকে মোৰ ডিজাইনবোৰ চাই ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব। এনেকৈয়ে মই এই ডিজাইনটো মই কেনেকৈ সম্পূৰ্ণ কৰিলোঁ এইটো আপোনালোকে ভিডিঅ'টো শেষলৈ চাব। মই এই ফুলৰ থোপাটো কেনেকৈ বনালোঁ সেইটো আপোনালোকে জানিব পাৰিব। এতিয়া এনেকৈ 10টা মণি বনাই এনেকৈয়ে বনাই যাব আৰু এনেকৈ 10টা মণি বনাই ল'ব। এনেকৈ চেইন বনাই আকৌ ইয়াতে এনেকৈ প্ৰতি বাৰতে এনেকৈ 6 বাৰ দি দিব। এনেকৈ দি এনেকৈ মণি বনাই দিব দি এইটো মই এতিয়া ইয়াতে এই 4টা বনাই দেখুৱালোঁ আপোনালোকক। মই 10টা বনাই ৰাখিছোঁ। এতিয়া মই এইটো বনাই ৰাখিছোঁ এনেকৈ বনাই ৰাখিছোঁ। ৰাখি ইয়াতে মই এনেকৈ এইটো 3 ইঞ্চি দীঘলকৈ 3 ইঞ্চি ইমানটো দীঘলকৈ ৰাখি এতিয়া মই এই মণিকেইটাৰ মাজৰ চেইনত 6টা চেইনৰ মাজত এনেকৈ এইটো ঊলেৰে যিটো দীঘলকৈ ৰাখিলোঁ এইটো ইয়াৰে মাজত মাজেৰে এনেকৈ দি দিলোঁ এনেকৈ প্ৰতিটোতে এনেকৈ দি দিম। এই ফুলপাহ দেখিবলৈ বৰ মৰম লগা হোৱাৰ কাৰণে মই আপোনালোককো দেখুৱালোঁ। এইটো দেখিবলৈ বৰ মৰম লগা আৰু বনাবলৈও ইজি হয়, সহজ হয় এইটো বনাবলৈ। এতিয়া প্ৰতিটো যিটো 6টাকৈ মাজত চেইন বনালোঁ তাৰ মাজেৰে এই ঊলটো যিটো মাজৰে ঊলটো দি দিলোঁ। দি এনেকৈ টানি দি এই ফুলৰ থোপাটো মই এনেকৈয়ে বনাইছোঁ। এনেকৈ মই এই ফুলৰ থোপাটো বনালোঁ। ফুলটো বৰ মৰম লগা ফুল হ'ল কাৰণে আপোনালোকক দেখুৱালোঁ।
এতিয়া ইয়াতে এইটো ওপৰৰে এনেকৈ লৈ ইয়াতে এইটো এনেকৈ লৈ ইয়াতে মই এইটো ঊলত এনেকৈ গাঁঠি দি দিলোঁ। এনেকৈ গাঁঠি দি দিলোঁ। ইয়াতে এনেকৈ গাঁঠি দি ইয়াতে মই এই ফুলটো এনেকৈয়ে বনালোঁ আৰু ইয়াতে মই সেউজীয়া ঊলটো মই ঠাৰিটো কেনেকৈ বনালোঁ এইটো দেখুৱাই দিম। এইটো ইয়াতে এনেকৈ ঊলটো ইয়াতে এনেকৈ গাঁঠি দি ল'লোঁ। এনেকৈ গাঁঠি দি লৈ এইটো ইয়াতে এনেকৈ কাটি দিলোঁ আৰু ইয়াতে মই এতিয়া ফুলৰ ঠাৰিটো কেনেকৈ বনালোঁ এইটো আপোনালোকক দেখুৱাই দিম। এতিয়া এইটো এনেকৈ লৈ ইয়াতে এনেকৈ দি দিব আৰু ইয়াৰে তলত মই এনেকৈয়ে এই ফুলৰ তলৰ যিটো গুণাৰে মই ইয়াতে এইটো বনাই গুণা দি দিম। এনেকৈ বনাই এনেকৈ বনাই দিলোঁ। এই মই ঠাৰিটো বনোৱাটো আপোনালোকক আগতেও দেখুৱাইছোঁ, কিন্তু এইটো ফুলতো মই দেখুৱাই দিছিলোঁ। এই ফুলৰ তলৰ ফালে এইটো এনেকৈ দি দিলে বহুত মৰম লগা হয়। এইটো এনেকৈ দি দিব আৰু এতিয়া চাওকচোন, এইটো ইমান মৰম লগা এইটো ফুল হৈ গ'ল। আৰু এতিয়া ইয়াতে মই গুণা দি মেৰিয়াই ইয়াতে এনেকৈ এই ফুলৰ থোপাটো বনাইছোঁ আৰু এতিয়া ইয়াতে এইটো মই বনাই ৰাখিছোঁ। এইটো তলৰ ফালে এইটো বনোৱা নাই। এইটো মই ইয়াতে এই ফুলৰ ঠাৰিটোত এনেকৈ গাঁঠি দি দিলোঁ। এনেকৈ মই এই ফুলৰ থোপাটো এনেকৈয়ে বনাইছোঁ। এতিয়া এনেকৈ ইয়াতে এইটো মই এনেকৈয়ে গাঁঠি দি দিলোঁ। এতিয়া এইটো মই এনেকৈয়ে বনালোঁ আৰু এতিয়া চাওকচোন ইমান মৰম লগা হৈ যায় এই ফুলটো। এতিয়া এই ফুলৰ থোপাটো মই এনেকৈয়ে বনালোঁ। আপোনালোকেও বনাই চাব। আজিলৈ ৰাখিছোঁ।